নুরিষা কিচেনলৈ স্বাগতম। আশা কৰোঁ সকলোৱে ভালে আছে। আজি মোৰ ৰেচিপিটো হ'ল চব্জি পোলাও। মই চব্জি পোলাও কেনেদৰে বনাইছোঁ আজি আপোনালোকক দেখাই দিম। এই চব্জি পোলাওটো বনাই দেখাই দিম। চাওক কিমান ধুনীয়া হৈছে পোলাওটো। এনেদৰে আপোনালোকে এবাৰ ঘৰত বনাবচোন, বনাই খাই চাব। বহুত টেষ্টি হয়, বহুত বহুত টেষ্টি। মাংস দি পোলাও বনালে সেইটোতকৈ পিছ পেলাই দিব, এইটো খুব ধুনীয়া পোলাও হৈছে। আপোনালোকে মোৰ ভিডিঅ'টো চাব আৰু চোৱাৰ আৰম্ভণিতে এটা লাইকো দিব, আৰু মই ভিডিঅ'টো কেনেদৰে বনাইছোঁ এইটোও চাব আৰু এটা কমেণ্টো কৰিব। খুব ধুনীয়া হৈছে চব্জি পোলাও। বনাবৰ কাৰণে মই ইয়াতে প্ৰথমতে এটা বাটি ল'লোঁ আৰু বাটিত মই দি দি আছোঁ 500 গ্ৰাম চাউল। চাউল মই এইটো ভাত খোৱা চাউলেই হয় আৰু এই চাউলখিনি মই প্ৰথমতে 2-3 বাৰকৈ ভালদৰে ধুই ল'ম। 2-10 মিনিটৰ কাৰণে এনেকৈ পানীত তিয়াই থ'ম, তাতে চাউলখিনি লুলিব আৰু পোলাও বনোৱাতে ইজি হয়, ফটাফট ফুটি যায় চাউলখিনি। এতিয়া মই চাউলখিনি ভালদৰে 4-5 বাৰকৈ ধুই ল'ম। চাউলখিনি মই অলপ টাইম তিয়াই থৈছিলোঁ আৰু এতিয়া ভালেমান ফুলিছে চাউলখিনি। ফালে ল'লোঁ এটা সৰু চাইজ ফুলকবি কাটি ল'লোঁ আৰু 2টা মিডিয়াম চাইজ আলু কাটি ল'লোঁ আৰু এইফালে 2টা গাজৰ ল'লোঁ কাটি, আৰু এই বাটিত 1 বাটি মটৰ ল'লোঁ, গ্ৰীণ মটৰ, আৰু এইফালে 2টা পিঁয়াজ কাটি ল'লোঁ, আৰু 1 টুকুৰা আদা আৰু 1টা নহৰু একেলগে গ্ৰেট কৰি ল'লোঁ, 4টা কেঁচা জলকীয়া ল'লোঁ, আৰু এইফালে ল'লোঁ 2টা তেজপাত আৰু ডালচেনি, ইয়াতে আছে লং, ইয়াতে আছে জালুক, আৰু এইফালে 5 ফোৰণ আৰু 2টা শুকান জলকীয়া। এইফালে গেছত এটা কেৰাহী বহাইছোঁ আৰু কেৰাহীত দি দি আছোঁ মই ৰিফাইন তেল, আৰু এইটো পোলাও ৰিফাইন তেল দি ভাল হয়। তেল গৰম হৈ গ'ল, এতিয়া মই ইয়াতে শুকান জলকীয়া, 5 ফোৰণ, জালুক, লং চব দি দিলোঁ একেলগত। এতিয়া মই দি দি আছোঁ ইয়াতে পিঁয়াজখিনি, পিঁয়াজখিনি অলপ ৰঙাকৈ ভাজি ল'ম। ইয়াতে দি দি আছোঁ আদা নহৰু গ্ৰেট কৰি থোৱাখিনি, এইখিনি অলপ পিঁয়াজৰ লগত ভাজি ল'ম। পিঁয়াজখিনি অলপ ভাজি ল'লোঁ আৰু মই দি দি আছোঁ ইয়াতে মছলা। ইয়াতে 1 চামুচ জলকীয়া গুড়ি দি দিলোঁ, 1 চামুচ হালধি গুড়ি আৰু 1 চামুচ জিৰা গুড়ি, এইখিনিও ভালদৰে মিক্স কৰি ল'ম তেলৰ লগত। ইয়াতে দি দি আছোঁ মটৰ, মটৰখিনি অলপ ভাজি ল'লোঁ। এতিয়া চব্জিখিনি দি দিলোঁ গোটেইখিনি, আলু, কবি, গাজৰ গোটেইখিনি একেলগত মিক্স কৰি ল'ম এনেদৰে। খুব ধুনীয়া হৈছে চব্জিটো। এতিয়া দি দি আছোঁ 1 চামুচ সোৱাদ অনুসৰি নিমখ, নিমখখিনি ভালদৰে মিক্স কৰি ল'লোঁ। আৰু এতিয়া চব্জিখিনি মই এনেদৰে 5 মিনিটৰ কাৰণে ৰাখি ৰাখিলোঁ, অলপ সিজাই ল'ম। আহিলোঁ 5 মিনিট পিছত, চব্জিখিনি অলপ সিজাই ল'লোঁ আৰু আৰু এবাৰ এটা হেতা দি অলপ লৰাই দি আছোঁ। আৰু এতিয়া মই দি দিম ইয়াতে চাউলখিনি, গোটেইখিনি চাউল ইয়াতে দি দি আছোঁ। চাউলখিনিও চব্জিৰ লগত অলপ টাইম ভাজি ল'ম। এনেদৰে চব্জি পোলাও হয় এইটো, খুব ধুনীয়াকৈ চাউলখিনি চব্জিৰ লগত মিক্স কৰি লৈ আছোঁ। চব্জিখিনি ভালদৰে মিক্স কৰি ল'লোঁ চাউলৰ লগত, আৰু মই এতিয়া দি দি আছোঁ ইয়াতে 1 চামুচ ঘি। ঘি দি ভালদৰে ঘিখিনিও মিক্স কৰি ল'ম। ধুনীয়াকৈ মিক্স কৰি দি আছোঁ।
दी आसो गरम पानी गरम पानी बेसि निद जीतु चाउल मैं अलग टाइम तीय थी पानी चाउल फुलिस देखा पासे चाउल और पानी एक बारे समाने समान दस चार कैसा जलकिया दी आसो मैं ये पाँच मिनिटर कारण ढाक रखिल पाँच मिनिट पिछत इतना मैं पुलावखिनि एठा दी और भलदर अलग लड़ाई दूम पानीखिन शुकाय गल इतना मैं गैस फ्लेम तो एक बारे नर्मेल राखी दूम राखी और अलग टाइम ढाकना दी ढाक दूम चाउलखिन भलदे फुटा ना देखा जाने ढाकना दी ढाक थे फुटि जा इतने मैं दी आसो कजू बदाम दी आसो और दी आसो कईटाम किशमिश ये भलदर एक मिक्स कर दूँ अलगटा ढाक रखिल मैं गैस फ्लेम तो एक बारे नर्मेल रखी और अलग टाइम एने ढाक रखी और इतना मैं और एबार एने लड़ा दूम सब पुलाव तो हो गल इतना मैं नमाय दूम खूब धुनिया पुलाव तो निश्चय मोर रेसिपी तो भल लगे जो भल लगे लाइक शेयर कमेन्ट कर प्लीज एट सबसक्राइब कर बेल आइकन तो प्रेस कर दी आज मोर रेसिपी ये आको आशा से कई नतुन भिडिओ लैम थैंक यू।